হয় হিরক ধন্যবাদ জ্ঞাপন কৰিছে মুহূৰ্তত সবিশেষ আমি পৰৱৰ্তী সময়ত পুনৰ লাভ কৰিম এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ APSC নিযুক্তি কেলেংকাৰীত SITৰ বৃহৎ অভিযান অভিযুক্ত 34 গৰাকী ৰাজপত্ৰিত বিষয়ৰ বিৰুদ্ধে অভিযান 34 জনৰ ভিতৰত দুজন বিষয়াক ইতিমধ্যে আটক কৰা হৈছে APSCত বক্ৰপথৰে চাকৰি লোৱাৰ অভিযোগত আটকাধীন দুজন বিষয়াক SITত সোধা পোছা কৰা হৈছে অভিযুক্ত 34 জনকে আটক কৰাৰ সম্ভাৱনা যি স্থানত কৰ্তব্যত নিযুক্ত আছে সংশ্লিষ্ট স্থানত অভিযান SITৰ বিপ্লৱ শর্মার প্রতিবেদনত উল্লেখ আছিল আটাইরে নাম কিছুদিন পূর্বে বিভাগীয় ব্যবস্থা গ্রহণের নির্দেশ দিছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় পুনৰ জনাইছো ধনৰ বিনিময়ত চাকৰি লাভ কৰা এই সকল ৰাজপত্ৰিত বিষয়ৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব ইতিমধ্যে চৰকাৰে তাৰ ইংগিত দিছিল শেহতীয়াকৈ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা হৈছিল 34 গৰাকী ৰাজপত্ৰিত বিষয়াক এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াৰ যি উত্তৰ প্ৰদান কৰিব সেই উত্তৰত যদি চৰকাৰ সন্তুষ্ট নহয় তেতিয়াহ'লে ব্যৱস্থা গ্ৰহণ কৰা হ'ব হয়তো চাকৰিৰ পৰা বৰখাস্ত হ'ব পাৰে এনেকুৱা ধৰণৰ চৰ্চা চলি থকাৰ সময়তে এই মুহূৰ্তৰ ব্ৰেকিং নিউজ APSC নিযুক্তি কেলেংকাৰীত SITয়ে বৃহৎ অভিযান চলাইছে অভিযুক্ত 34 ৰাজপত্ৰিত বিষয়াৰ দুজনক ইতিমধ্যে আটক কৰা হৈছে APSCত বক্ৰপথেৰে চাকৰি লোৱাৰ অভিযোগত আটক কৰা হয় আটকাধীন দুজন বিষয়াক SITত বৰ্তমান সোধা পোছা কৰা হৈছে আৰু পৰ্যায়ক্ৰমে অভিযুক্ত 34 জনকে আটক কৰাৰ সম্ভাৱনা আছে যি স্থানত বৰ্তমান কৰ্তব্যৰত অৱস্থাত আছে বা নিযুক্ত হৈ আছে সংশ্লিষ্ট স্থানত অভিযান চলাইছে SITয়ে বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনত উল্লেখ আছিল আটাইৰে নাম কেনেদৰে টেবুলেশ্যন শ্বীটত নম্বৰ বঢ়াই এইসকলক নিযুক্তি দিয়া হৈছিল বা নিযুক্তি লাভ কৰিছিল লাখ লাখ টকাৰ বিনিময়ত সেই সকলো তথ্য প্ৰমাণ ইতিমধ্যে বিপ্লৱ শৰ্মা আয়োগে প্ৰতিবেদনত উল্লেখ কৰিছে আৰু তাৰ পিছত এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াক বিগত সময়ছোৱাত চৰকাৰে এক প্ৰকাৰ ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উত্থাপন হৈ আহিছিল যাৰ বাবে তীব্ৰ সমালোচনাৰ সৃষ্টি হৈছিল কিন্তু ইয়াৰ পূৰ্বে 39 গৰাকী ৰাজপত্ৰিত বিষয়াক একেই অভিযোগত চাকৰিৰ পৰা বৰখাস্ত কৰা হৈছিল গ্ৰেপ্তাৰ কৰা হৈছিল কিন্তু এই 34 গৰাকী বিষয়াৰ ক্ষেত্ৰত কিয় নৰম স্থিতি চৰকাৰে গ্ৰহণ কৰি আছিল এই ক্ষেত্ৰত আদালতে ন্যায়ালয়ে ককৰ্থনা কৰিছিল চৰকাৰক আৰু তাৰ পিছতে SITY গঠন কৰা হৈছিল আৰু সেই SITY বৃহৎ অভিযান এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াৰ বিৰুদ্ধে ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি কেলেংকাৰী APSC নিযুক্তি কেলেংকাৰী ভ্ৰষ্টাচাৰী ৰাকেশ পালৰ নেতৃত্বত সংঘটিত হৈছিল এই ভয়ানক নিযুক্তি কেলেংকাৰী কোটি কোটি টকাৰ চাকৰিৰ বজাৰ পাতিছিল ভ্ৰষ্টাচাৰী ৰাকেশ পালে ৰাকেশ পালৰ চাকৰিৰ বজাৰৰ লিংক বিভিন্ন ক্ষেত্ৰত দেখিবলৈ পোৱা হৈছে আনকি আৰক্ষীৰ শীৰ্ষ বিষয়াৰ পৰা আৰম্ভ কৰি ৰাজনৈতিক নেতাৰ অঙহী বঙহীয়া চাকৰি লাভ কৰিছিল বক্ৰপথেৰে ইয়াৰ পূৰ্বে সেইসমূহ ঘটনা বা পৰিঘটনা আমি সম্প্ৰচাৰ কৰিছোঁ সকলো খবৰ সম্প্ৰচাৰ কৰিছোঁ সাংসদৰ পৰা আৰম্ভ কৰি মন্ত্ৰী বিধায়কৰ আত্মীয় কেনেদৰে বক্ৰপথেৰে চাকৰি লাভ কৰি চাকৰি হেৰুৱাবলগীয়া হৈছিল বিগত সময়ছোৱাত সেই খবৰ আমি সম্প্ৰচাৰ কৰিছোঁ কিন্তু এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াৰ ক্ষেত্ৰত চৰকাৰে নৰম স্থিতি গ্ৰহণ কৰি আহিছিল এই অভিযোগ চৰকাৰৰ বিৰুদ্ধে বিভিন্ন মহলে উত্থাপন কৰি আহিছিল আৰু তাৰ পিছতে SITY গঠন কৰা হৈছিল ছজনীয়া SITY আৰু এই SITY এই মুহূৰ্তত অভিযান চলোৱাৰ খবৰ আমি জনাই আছোঁ য'ত দুজনকৈ ৰাজপত্ৰিত বিষয়াক আটক কৰা হৈছে ইয়াৰে অধিকাংশ ৰাজপত্ৰিত বিষয়াই পদোন্নতি লাভ কৰিছে ডেপুটেশ্যনত NIAত বৰ্তমান আছে কেইবাগৰাকীও APSC বিষয়া যিসকলৰ উত্তৰ বহীত বহু বিসংগতি ধৰা পেলোৱা হৈছিল টেবুলেশ্যন শ্বীটত কেনেদৰে তেওঁলোকৰ নম্বৰ বঢ়াই দিয়া হৈছিল সমান্তৰালকৈ জাল বহীত তেওঁলোকক কেনেদৰে পৰীক্ষাত অৱতীৰ্ণ হৈছিল ৰাজেশ পাল ৰাকেশ পালৰ ভাতৃ ৰাজেশ পালৰ চপাশালত কেনেদৰে জাল বহী তৈয়াৰ কৰা হৈছিল সকলো তথ্য প্ৰমাণ ইতিমধ্যে তদন্ত আয়োগৰ প্ৰতিবেদনত প্ৰকাশ কৰা হৈছে সকলো তথ্য প্ৰমাণ প্ৰকাশ কৰাৰ পিছতো এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিল আৰু যাৰ বাবে যিসকলক ইতিমধ্যে বৰখাস্ত কৰা হৈছিল তেওঁলোকে আদালতৰ দ্বাৰস্থ হৈছিল আদালতে ন্যায়ালয়ে ককৰ্থনা কৰে চৰকাৰক যে এই 34 গৰাকী বিষয়াৰ ক্ষেত্ৰত কিয় ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই একেই অভিযোগ একেই দোষত যদি 39 জনৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হৈছে তেতিয়াহ'লে বাকী 34 জনৰ ক্ষেত্ৰত কিয় ব্যৱস্থা লোৱা হোৱা নাই আৰু সেই মৰ্মে SITY গঠন কৰা হয় SITY অভিযান চলাৰ খবৰ জনাইছোঁ দুজনক আটক কৰা হৈছে অৱশ্যে এই দুজনৰ পৰিচয় নাম এই মুহূৰ্তত জানিব পৰা হোৱা নাই আমি সেই খবৰ অতি শীঘ্ৰে লাভ কৰিম আগবঢ়াম আমাৰ দৰ্শকসকলক দুগৰাকীকৈ ৰাজপত্ৰিত বিষয়াক প্ৰাথমিক পৰ্যায়ত আটক কৰা হৈছে পৰ্যায়ক্ৰমে আটাইকেইজন অভিযুক্তকে আটক কৰা হ'ব বুলিও এই মুহূৰ্তত সম্ভাৱনা আহি পৰিছে
কেবল 2013 বৰ্ষৰে নহয় 2014 বৰ্ষৰো নিযুক্তি প্ৰক্ৰিয়াত ব্যাপক খাম খেয়ালি তথ্য এই মুহূৰ্তত লাভ কৰা হৈছে 2014 বৰ্ষৰ 15 গৰাকী ৰাজপত্ৰিত বিষয়ৰ বিৰুদ্ধে অভিযোগ আছে যাৰ উত্তৰ বহি যথেষ্ট বিসংগতিপূৰ্ণ জালিয়াতিৰে উত্তৰ বহি অৱতীৰ্ণ হৈছিল এপিএছচি পৰীক্ষাত আৰু সেই জালিয়াতিৰে উত্তৰ বহিৰে বাছনি লাভ কৰিছিল এপিএছচি পৰীক্ষাত ৰাজপত্ৰিত বিষয়া বিভিন্ন সেৱাত কৰ্মৰত এই সকল বিষয়া বৰ্তমান APS, ACS, Core, অধীক্ষক হিচাপে তেওঁলোক কৰ্মৰত হৈ আছে বিভিন্ন ক্ষেত্ৰত পদোন্নতি লাভ কৰিছে এই সকল ৰাজপত্ৰিত বিষয়া কিন্তু এই সকলৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিল আৰু আটাইতকৈ ডাঙৰ কথা যে ইয়াৰে অধিকাংশ হয় ৰাজনৈতিক নেতাৰ অঙহি বমহি বুলি জানিব পৰা হৈছে এজন শীৰ্ষ আৰক্ষী বিষয়াৰ পত্নী কৰ অধীক্ষক হিচাপে কাৰ্যনিৰ্বাহ কৰি থকাৰ তথ্য পোহৰলৈ আহিছে 34 গৰাকী ৰাজপত্ৰিত বিষয়াৰ উপৰি 2014 বৰ্ষৰ 15 গৰাকী ৰাজপত্ৰিত বিষয়াৰ কথাও এই মুহূৰ্তত সন্মুখলৈ আহিছে কিন্তু এই মুহূৰ্তত আমি জনাইছো 2013 বৰ্ষৰ 34 গৰাকী অভিযুক্তৰ কথা 34 গৰাকী অভিযুক্ত জি জালিয়াতিৰে সাকুৰি লাভ কৰিছিল পুনৰ জনাইছো টেবুলেশ্বন সিটত তেওঁলোকৰ নম্বৰ বঢ়া দিয়া হৈছিল কেইবা গৰাকী ৰাজপত্ৰিত বিষয়ৰ ছখন উত্তৰ বহি ঠাইত আঠখন উত্তৰ বহি উদ্ধাৰ কৰা হৈছিল এনে বহু অভিযোগ আছে এই সকল ৰাজপত্ৰিত বিষয়ৰ বিৰুদ্ধে আদালতত সেই সকলো দিশ পৃষ্ঠাই পৃষ্ঠাই বৰ্ণনা কৰা হৈছে প্ৰতিবেদন আকাৰে কিন্তু তাৰ পিছতো কোনো ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিল কাৰ আশীৰ্বাদ পুষ্ট হৈ কাৰ ছত্ৰছায়াত তেওঁলোকক ৰক্ষণাবেক্ষণ দিয়া হৈছিল আনকি মুখ্যমন্ত্ৰীগৰাকীৰ এটা মন্তব্যই বিতৰ্কৰ সৃষ্টি কৰিছিল যে মানৱীয় দিশটো চাব লাগিব তেওঁলোকৰ সংসাৰ আছে ল'ৰা ছোৱালী আছে গতিকে মানৱীয় দিশটো চাব লাগিব এনেদৰে মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী আৰু তাৰ পিছতে যথেষ্ট সমালোচনাৰ সৃষ্টি হৈছে আৰু অৱশেষত চৰকাৰ কিছু কঠোৰ হোৱা বুলি তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছিল ডিপাৰ্টমেণ্টেল প্ৰচিডিঙৰ কথা উল্লেখ কৰিছিল আৰু সেইমৰ্মে কাৰণ দৰ্শোৱাৰ জাননীও জাৰি কৰা হৈছিল এই 34 গৰাকী ৰাজপত্ৰিত বিষয়াক আৰু শেহতীয়াকৈ SITৰ অভিযান দুজনক আটক কৰা হৈছে জ্যেষ্ঠ সাংবাদিক নবজিৎ ভাগৱতীৰ সৈতে আমি সংযুক্ত হৈছোঁ অধিক খবৰ লাভ কৰিবলৈ নবজিৎ এক ডাঙৰ খবৰ এইখিনি মুহূৰ্তত অৱশেষত SITৰ অভিযান দুজনক আটক কৰা হৈছে 34 অভিযুক্তৰ আচলতে এই গোটেই 34 জনৰ আটাইকেইজনকে গ্ৰেপ্তাৰ কৰিব আৰক্ষীয়ে আৰু সেই দিশত গোটেই কাম কাজ অব্যাহত ৰাখিছে অসম আৰক্ষীয়ে আৰু যি দুজনক দুজন ইতিমধ্যে গ্ৰেপ্তাৰ হৈ আছে তাৰ ভিতৰত পুষ্কল গগৈ বুলি এগৰাকী বিষয়া যে পাঠশালাৰ এটা ঘটনাত এই যে পাঠশালাৰ ঘটনাত চুপাৰী মাফিয়াৰ কাণ্ডত ইতিমধ্যে এৰেষ্ট হৈছিল আৰু আন এজন বিষয়াও ইতিপূৰ্বে এৰেষ্ট কৰি থোৱা হৈছে অৰ্থাৎ গ্ৰেপ্তাৰ কৰি থোৱা হৈছে আৰু বাকী যে 32 জন আছিল তাৰ ভিতৰতে দুজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু বাকী সকলোকে এজন এজনকৈ গ্ৰেপ্তাৰৰ প্ৰক্ৰিয়া অব্যাহত ৰাখিছে অসম আৰক্ষীয়ে অৰ্থাৎ এই গোটেই প্ৰক্ৰিয়াটো কিছুদিন ধৰি গেঠেলা মাৰি আছিল অৰ্থাৎ এই আৰম্ভ হৈছিল অংকমিতা গগৈ নামৰ যিগৰাকী মহিলা তেখেতে যেতিয়া কেছ দিছিল কেছ এটা দিছিল যে তেওঁৰ পৰা ধন বিচৰা বুলি আৰু ট্ৰেপ কৰি সৰ্বানন্দ সোণোৱালৰ দিনতেই প্ৰথমটো ধৰিছিল অৰ্থাৎ APSCৰ যিসকল লোক আছিল ইয়াত জড়িত সেই গোটেই খচৰটোক এজন এটা এটাকৈ পহৰত আছিল ধনৰ লেনদেন হয় হয় তাৰপিছত 2013 চনৰ অৰ্থাৎ সেইটো আছিল 2014 চনৰ ঘটনা তাৰপিছত দাবী উত্থাপন হৈছিল যে 2013 আৰু 2015 চনৰ যিসকল যি কেলেংকাৰী হৈছে ৰাকেশ পালৰ দিনত সেই গোটেই ঘটনা তদন্ত হ'ব লাগে তাৰপিছতে 2013 চনৰ ঘটনা তদন্ত প্ৰক্ৰিয়া আৰম্ভ হয় অৰ্থাৎ ৰাজ্য চৰকাৰে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাক দায়িত্ব দিয়ে যে গোটেই টেবুলেশ্যন চিটকে ধৰি গোটেই ডকুমেণ্ট অৰ্থাৎ তথ্য পাতি চাই তেওঁ তেখেতক দায়িত্ব দিয়া হৈছিল যে কোন কোন কেনেধৰণৰ জড়িত কি কি কেলেংকাৰী হৈছে কি কি খেলিমেলি হৈছে সকলো পোহৰলৈ আনিবলৈ দায়িত্ব দিয়া হৈছিল আৰু বিপ্লৱ কুমাৰ শৰ্মা আয়োগে ইতিপূৰ্বে ৰাজ্য চৰকাৰৰ হাতত প্ৰতিবেদন দাখিল কৰিছিল আৰু প্ৰতিবেদন দাখিল কৰি কৈছিল যে ইয়াত 34 জন লোক জড়িত আছে যিসকলৰ বিৰুদ্ধে তেওঁলোকে খেলিমেলি পাইছিল অৰ্থাৎ তথ্য খেলিমেলি পাইছিল টেবুলেশ্যন চিটৰ খেলিমেলি পাইছিল অৰ্থাৎ কাৰোবাৰ আখৰ মিলা নাছিল আখৰৰ যিটো পৰীক্ষা APSCত ছাবমিট কৰা হৈছিল বহি এই উত্তৰ বহীৰ আখৰ নিজৰ আখৰৰ লগত মিলা নাছিল অৰ্থাৎ এনেধৰণৰ বহু খেলিমেলি পাইছিল এই 34 জন বিষয়াৰ বিৰুদ্ধে কিন্তু বিপ্লৱ কুমাৰ শৰ্মা আয়োগে কৈছিল যে অকল 34 জনে নহয় গোটেই বেটছটোকে অৰ্থাৎ গোটেই পৰীক্ষাটোকে বাতিল কৰিব লাগে বাতিল কৰি সকলো চাকৰি বাতিল কৰিব লাগে আৰু নতুনকৈ পৰীক্ষা পাতিব লাগে অৰ্থাৎ বিপ্লৱ কুমাৰ শৰ্মা আয়োগে সেই পৰামৰ্শ বা অনুমোদন দিছিল ৰাজ্য চৰকাৰৰ প্ৰতিবেদনত আৰু তেতিয়া ৰাজ্য চৰকাৰে গোটেই বিষয়াসকলক চাকৰি অৰ্থাৎ আঁতৰাবনে নাতৰাই অৰ্থাৎ একেলগে অৰ্থাৎ পাইকাৰী হাৰত তেওঁলোকে গোটেই চাকৰি বৰ্খাস্ত কৰিবনে নকৰে সেই দিশত তেওঁলোক হোহোকা পিছলা কৰি আছিল তাৰপিছত
তার পিছত গুৱাহাটী উচ্চ ন্যায়ালয়ত এখন আবেদন দাখিল করা হয় যে ইমানখিনি তথ্য প্রমাণ পোৱাৰ পিছত এই 36 জনের বিরুদ্ধে কিয় কোনো ব্যবস্থা গ্রহণ করা হওয়া নাছিল। তারপর রাজ্য অর্থাৎ গুৱাহাটী উচ্চ ন্যায়ালয়ে রাজ্য সরকারের পৰা প্রতিবেদন বিচাৰে কি ব্যবস্থা গ্রহণ করেছে সেয়া বিচাৰে। তারপর রাজ্য সরকারে SIT এটা গঠন করে, অর্থাৎ SIT স্পেশিয়াল ইনভেস্টিগেশন টিম গঠন করে কয় যে এই সন্দৰ্ভত হয় আয়োগের প্রতিবেদন সন্দর্ভত কি ব্যবস্থা গ্রহণ করা যায়। তারপর এই কি ব্যবস্থা গ্রহণ করা যায় এই সন্দর্ভত বিচার পরামর্শ চলি থাকার পিছতে রাজ্য সরকারের উপর তো প্রেসার আছে আর অবশেষত এই 36 জন বিষয়ের বিরুদ্ধে ব্যবস্থা গ্রহণ করার দিকত অগ্রসর হয়। আর জিপি সিং আরক্ষী সঞ্চালক প্রধান জিপি সিং যা টুইট করে ইয়ার ইঙ্গিত এটা দিছিল যে যি ধরনের শস্য সিঁচা যায় সেই ধরনের খেতি কাটিব লাগিব সেই ধরনের শস্য পাব বলে একটা ইঙ্গিত ধর্মী একটা বাক্য লিখছিল। অর্থাৎ এই 36 জন বিষয়ার বিরুদ্ধে যে একটা মেসিভ অর্থাৎ ব্যাপক অভিযান চলিব সেই সন্দর্ভতে হয়তো জিপি সিং অর্থাৎ বিজেপি জিপি সিং একটা ইঙ্গিত দিব খুঁজেছিল টুইটের জড়িয়ে। আর নিশার পরে এই অভিযান আরম্ভ হয় আর 36 জন বিষয় অর্থাৎ 32 জন হব এটা এই 32 জন বিষয়ক আটক করার প্রক্রিয়া এটা অব্যাহত আছে। বিভিন্ন অভিযোগ আছিল নবজিৎ, যদি চা হয় আপনি কলে যে টেবুলেশন সিটত যথেষ্ট বিসঙ্গতি আছিল, তার সমান্তরালক ছখন উত্তর বহির ঠাইত আটখনক উত্তর বহি উদ্ধার করা হয়েছিল, এনে অনেক বিসঙ্গতি আছিল এই 36 রাজপত্রিত বিষয়ের বিরুদ্ধে, যাক লো তীব্র প্রতিক্রিয়ার সৃষ্টি হল। নবজিৎ, যদি চা হয় এই সমগ্র পরীক্ষায় বাতিল করার আয়োগে নির্দেশ দিছিল, কিন্তু তার পরিবর্তে যদি চা হয় ASTCর পরীক্ষা কিন্তু বাতিল করা হয়েছিল, ঠিক তেনেদরে APDCLর পরীক্ষা বাতিল করা হয়েছিল, কিন্তু APSCর ক্ষেত্রে তেনেকা একটা কিন্তু কঠোর স্থিতি গ্রহণ করা নাই সরকারে, সেয়া একটা অন্য বিষয়। কিন্তু নবজিৎ, যে দুগরাকীক রাজপত্রিত বিষয়ক এই মুহূর্তে আটক করা হয়েছে, তেওঁলোকৰ কিবা পরিচয় সন্মুখলৈ আহিছে নেকি এইখিনি মুহূর্তে? হয়, সাম সরকার অর্থাৎ এনে ধরনের নাম অর্থাৎ নাম দুটা আহি আছে, আমি যিমান পাৰি খবৰ দিবলে চেষ্টা করে আছো, কিন্তু এই নাম দুটা কি নাম হব বা সেইখিনি আমি চাম আর জানিম আর বাকি সকলের নামও আর উদ্ধার হয়ে আছে। অর্থাৎ বাকি যে 36 জন বিষয় আছে তার ভিতরে ইতিমধ্যে দুজনক গ্রেপ্তার করে থাকা হয়েছে আর বাকি 32 জনের নামও আমার হাতত অতি সোনকালে পড়িব বা আমি প্রকাশ করবলে সক্ষম হব। নিশ্চয় নবজিৎ ভাগবতী সংযুক্ত হয়ে থাকক, এসিস্ট্যান্ট নিউজ এডিটর নবজিৎ ভাগবতী আমার সবিশেষ এই মুহূর্তে জানাই আছে দুজনক আটক করা হয়েছে, বাকি 32 জনকো পর্যায়ক্রমে আটক করা হব। আর এই মুহূর্তে জানাইছো ইতিমধ্যে আমার এসিস্ট্যান্ট নিউজ এডিটর নবজিৎ ভাগবতীয় জানাইছে যে APSC কেলেঙ্কারিত অভিযানত ইঙ্গিত প্রদান করেছিল আরক্ষী সঞ্চালক প্রধান জিপি সিংয়ে, মঙ্গলবারে টুইট করেছিল DGP জিপি সিংয়ে, ইয়ার টুইট প্রত্যক্ষ করেছে এজ ইউ শো সো শ্যাল ইউ রিপ, এনে ধরনের একটা টুইট এই মুহূর্তে দেখিলে পোৱা হৈছে, এক ইঙ্গিত প্রদান করেছিল এই মন্তব্যরে এই টুইটেরে যে তেওঁ উল্লেখ করেছে যে যেনে কর্ম তেনে ফল, এক ইঙ্গিত ধর্মী মন্তব্যরে টুইট করেছিল আরক্ষী সঞ্চালক প্রধান জিপি সিংয়ে। আর এই ইঙ্গিতর পাছতে এই টুইটর পাছতে এতিয়া বৃহৎ অভিযান আরম্ভ হয়েছে 36 রাজপত্রিত বিষয়ার বিরুদ্ধে। নবজিৎ, দেখিলে পোৱা হৈছিল যে ইয়ার পূর্বে 39 জনক আটক কর গ্রেপ্তার করা হয়েছিল, চাকরির পর বরখাস্ত করা হয়েছিল, সেই সকলের ভিতর কিন্তু অধিকাংশই রাজনৈতিক নেতার অঙহী বঙহী, কোনোবাজন যদি শীর্ষ আরক্ষী বিষয়ার অঙহী বঙহী, গতি এই 36 রাজপত্রিত বিষয়ের মাজত তেনেকুৱা কোনো কোনোবা প্রার্থী আছে নেকি? হয় জয়ন্ত, এই 36 ভিতর তেনেকুৱা প্রার্থী দুই এজন আছে, অর্থাৎ অতি উচ্চ পর্যায়ের অর্থাৎ ঐশ্বর্য জীবন বৰুৱা বলে এজন আছে, তেওঁ DIG আছিল জীবন অপূর্ব জীবন বৰুৱা, তেখেতৰ পুত্র ঐশ্বর্য জীবন বৰুৱা DIG হৈ তেওঁ রিটায়ার হৈছে, অর্থাৎ অবসর গ্রহণ করেছিল অসম আরক্ষীর পৰা। তেনে ধরনের বিষয়া কেইবাজনও আছে, অর্থাৎ উচ্চ পর্যায়ের সমাজের উচ্চ পর্যায়ের লোকর কোনো অঙহী বঙহী বা তেনে ধরনের লোক আছে এই 36 ভিতর, কিন্তু ইতিপূর্বে 57 জন অর্থাৎ 57 এরেস্ট করেছিল আর চাকরির পর বরখাস্ত করল সরকারে APSCর যে পরীক্ষা দিলে, APSCর রাকেশ পালর দিনত হওয়া কেলেঙ্কারির অভিযুক্ত হয়ে চাকরি হেরুবলগা হয়েছিল। তার ভিতর আনকি নীলমণি সেনডেকার, প্রাক্তন মন্ত্রী নীলমণি সেনডেকার পুত্রও আছিল, রাজর্ষী সেনডেকাও আছিল, অর্থাৎ তেনে ধরনের সেই 57 ভিতর আছিল আর কেইবাজনের ভিতর তার ভিতর আছে। আর বিভিন্নজন মন্ত্রীর অঙহী বঙহী আর তার উপরে বিভিন্ন উচ্চ পর্যায়ের বিষয়ার অঙহী বঙহীও এই তালিকার সময় আছে, অর্থাৎ 57 ভিতর আছে আর এই 36 ভিতরও কেইবাজনও আছে। পুনৰ ৰখাম নবজিৎ, পুনৰ ৰখাম আৰু কিছু নতুন তথ্য এই মুহূৰ্তত আমি দিবলৈ চেষ্টা কৰিম আমাৰ দৰ্শকসকলক, যে যি SIT কথা আমি উল্লেখ কৰিছোঁ, SIT গঠন কৰা হৈছিল, SIT গঠন কৰাৰ পাছতে আমি দেখুৱাইছোঁ এই অভিযান এই মুহূৰ্তত চলোৱা হৈছে, স্পেচিয়েল DG মুন্না প্ৰসাদ গুপ্তাৰ অধ্যক্ষতাত গঠন কৰা হৈছিল SIT।
বিষয়াকেইজনক গ্রেপ্তার করবলে অনুমতি বিচাৰি উচ্চ ন্যায়ালয়ত আৰক্ষীয়ে জনাইছিল আবেদন আৰক্ষীৰ আবেদনত অনুমতি দিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ে বিপ্লৱ শর্মাৰ প্রতিবেদনত উল্লেখ আছিল আটাইদের নাম কিছুদিন পূর্বে বিভাগীয় ব্যবস্থা গ্রহণৰ নির্দেশ দিছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় রাকেশ পালৰ কার্যকালত 2023 চনত হৈছিল পৰীক্ষা 2015 চনৰ বিভিন্ন পদত নিযুক্ত হৈছিল এইসকল বিষয়া 142 জন বিষয়া বিভিন্ন পদত নিযুক্ত হৈছে আমি গুণা জনাইছো স্পেশাল ডিজি মুন্না প্রসাদ গুপ্তার নেতৃত্বত এই এসআইটি গঠন করা হয় বিষয়াকেইজনক গ্রেপ্তার করবলে অনুমতি বিচাৰি উচ্চ ন্যায়ালয়ত আৰক্ষী আবেদন জনাইছিল আৰক্ষীৰ আবেদনত অনুমতি দিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ে বিপ্লৱ শর্মাৰ প্রতিবেদনত উল্লেখ আছিল আটাইদের নাম কিছুদিন পূর্বে বিভাগীয় ব্যবস্থা গ্রহণের নির্দেশ দিছিল মুখ্যমন্ত্রী ডক্টর শর্মায় রাকেশ পালৰ কার্যকালত 2013 চনত হৈছিল পৰীক্ষা 2015 চনৰ বিভিন্ন পদত নিযুক্তি হৈছিল এইসকল বিষয়াত 142 জন বিষয়া বর্তমান বিভিন্ন পদত নিযুক্ত হৈ আছে আৰু তাৰে ইতিমধ্যে আমি জনাইছো 57 জনক বরখাস্ত করা হৈছে চাকরির পৰা এই 34 জনৰ বিৰুদ্ধে উপযুক্ত যথোপযুক্ত তথ্য প্রমাণ আছে দুর্নীতি কেলেঙ্কারির ধনৰ বিনিময়ত কেনেদৰে বক্রপথেৰে চাকরি লাভ কৰিছিল সকলো তথ্য প্রমাণ আছিল আৰু যাৰ বাবে এই 34 গৰাকী ৰাজপত্ৰিতৰ বিপদ এতিয়া সমাগত নবজিৎ যদি চোৱা হয় এই ৰাজপত্ৰিত 34 গৰাকী বিষয়াৰ বহুজনক পদোন্নতি দিয়া হৈছিল আনকি কেইবাগৰাকী এপিএছ বিষয়াই ডেপুটেশ্যনত এনআই পৰ্যন্ত আমি সংযুক্ত হম নবজিৎ ভাগৱতীৰ সৈতে পৰৱৰ্তী সময়ছোৱাত কিন্তু এইখিনি মুহূৰ্তত ডাঙৰ খবৰ ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি কেলেংকাৰীৰ এই মুহূৰ্তত এটা বৃহৎ আপডেট যে 34 গৰাকী ৰাজপত্ৰিত বিষয়া অভিযুক্ত এই চি এছ এ পি এছ বিষয়া বা বিভিন্ন সেৱাত কৰ্মৰত এইসকল বিষয়াৰ বিৰুদ্ধে কঠোৰ হৈছে চৰকাৰ এছ আই টিৰ অভিযান চলি আছে দুজনক আটক কৰা হৈছে দুজনৰ পৰিচয় অতি শীঘ্ৰে আমি জনাম আপোনালোকক পৰ্যায়ক্ৰমে আটাইকেইজন অভিযুক্তক আটক আৰু গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে আপুনি চাই আছে বিগ ব্রেকিং জনাই আছো এস আই টি আটক করেছে শাহজাহান সরকার আর ঐশ্বর্য জীবন বড়ুয়াক দুইগী রাজপত্রিত বিষয়ে পরিচয় আহিছে এস আই টি আটক করা এই দুই রাজপত্রিত বিষয়া হল শাহজাহান সরকার আর ঐশ্বর্য জীবন বড়ুয়া 2013 বর্ষৰ এপিএসসি নিযুক্তি কেলেঙ্কারীর অন্যতম অভিযুক্ত 34 রাজপত্রিত বিষয়ার প্রথম পর্যায়ত এই দুজনক আটক করা হয়েছে শাহজাহান সরকার আর ঐশ্বর্য জীবন বড়ুয়া ক্ষন্তেক পিছতে গ্রেপ্তার করা হব দুইজনকে দুইজনের স্বাস্থ্য পরীক্ষা করা হব আটক করা হয়েছে এই মুহূর্তত ক্ষন্তেক পিছতে গ্রেপ্তার করা হব দুইজনকে স্বাস্থ্য পরীক্ষা করা হব আর আদালতত হাজির করার সম্ভাবনা থাকিব গ্রেপ্তার করার পিছতে এস আই টি আটক করেছে শাহজাহান সরকার আর ঐশ্বর্য জীবন বড়ুয়াক এপিএসসি নিযুক্তি কেলেঙ্কারীত এস আই টি বৃহৎ অভিযান অভিযুক্ত 34 রাজপত্রিত বিষয়ার বিরুদ্ধে এই অভিযান হাতত লৈছে 34 জনের ভিতর দুজন বিষয়াক আটক করা হয়েছে নাম জনাইছো আমি এজন হৈছে শাহজাহান সরকার আনজন হৈছে ঐশ্বর্য জীবন বড়ুয়া দুইগৰাকী ৰাজপত্ৰিত বিষয়ে কোন সেৱাত কৰ্মৰত সেই বিষয়েও আমি জনাবলৈ চেষ্টা কৰিম এপিএসসিত বক্ৰপথেৰে চাকৰি লৈ এইসকল ৰাজপত্ৰিত বিষয়াই চাকৰি লাভ কৰিছিল আমি দেখুৱাইছো দৃশ্য এয়া আমি কিছু সময় পিছতে দৃশ্য আগবঢ়াম প্রথম অবস্থাত 39 জন সর্বমুঠ 57 জনক গ্রেপ্তার করা হয়েছিল চাকরির পর বরখাস্ত করা হয়েছে আর এই 34 গৰাকী রাজপত্রিত বিষয়ের বিরুদ্ধে দুর্নীতির সকল তথ্য সকল প্রমাণ থকার পিছতো নরম স্থিতি সরকারে গ্রহণ করে আছিল আর যাক লৈ তীব্র প্রতিক্রিয়া বিগত দিন সমূহ দেখবলে পোৱা হয়েছিল আর সেই প্রতিক্রিয়ার অন্তত ন্যায়ালয়ের নির্দেশ মর্মে সরকারে এস আই টি গঠন করে স্পেশাল ডিজি মুন্না প্রসাদ গুপ্তার নেতৃত্বত 6 জনীয়া এস আই টি গঠন করা হয় আর সেই এস আই টিয়ে এই অভিযান আরম্ভ করেছে প্রথম পর্যায়ের দুজনক আটক করা হয়েছে এই দুজন হয়েছে শাহজাহান সরকার ঐশ্বর্য জীবন বড়ুয়া আর উল্লেখযোগ্য যে ঐশ্বর্য জীবন বড়ুয়া হৈছে পূর্বর গুৱাহাটী আৰক্ষী বিষয়া অপূর্ব জীবন বড়ুয়ার পুত্র তালিকাত নাম থকা পুষ্কল গগৈ ইতিমধ্যে গ্রেপ্তার হয়ে আছে অন্য এটা গোচরত বজালির সুপারি কেলেঙ্কারি গোচরত পুষ্কল গগৈ ইতিমধ্যে গ্রেপ্তার হয়ে আছে পুষ্কল গগৈর বিরুদ্ধেও আছিল দুর্নীতি কেলেঙ্কারি তথা ধনের বিনিময়ত চাকরি লাভ করার তথ্য আর এই মুহূর্তে জনাইছো ঐশ্বর্য জীবন বড়ুয়া যাক ইতিমধ্যে আটক করেছে এস আই টিয়ে
অসুজ জীবন বৰুৱা হৈছে পূৰ্বৰ গুৱাহাটী আৰক্ষী বিষয়া পূৰ্ব জীবন বৰুৱাৰ পুত্ৰ শীৰ্ষ আৰক্ষী বিষয়াৰ পুত্ৰ ৰাজনৈতিক নেতাৰ অঙহী বঙহীয়ে এনেদৰে চাকৰি লাভ কৰিছিল যাৰ লিংক এতিয়া ওলাই আছে এটাৰ পিছত আন্তঃলিংক ভ্ৰষ্টাচাৰী ৰাকেশ পালৰ চাকৰি বজাৰৰ এই লিংক আমি এই মুহূৰ্তত জনাইছোঁ পূৰ্বৰ গুৱাহাটীৰ আৰক্ষী বিষয়া অপূৰ্ব জীৱন বৰুৱাৰ পুত্ৰ হৈছে অসুজ জীৱন বৰুৱা ইতিমধ্যে অসুজ জীৱন বৰুৱাক আটক কৰা হৈছে শ্বাহজাহান চৰকাৰক আটক কৰা হৈছে দুয়োকে ঘণ্টেক পিছতে গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে আৰু ইতিমধ্যে জনালোঁ যে তালিকাত নাম থকা পুষ্কল গগৈ ইতিমধ্যে গ্ৰেপ্তাৰ হৈ আছে বজালীৰ চুপাৰী চিণ্ডিকেটৰ গোচৰত স্বাভাৱিকতে এতিয়া বিপদ সন্মুখত এই ৩৪গৰাকী ৰাজপত্ৰিত বিষয়া যদি একেটা অভিযোগত একেটা দোষত বাকীসকলক বৰ্খাস্ত কৰা হ'ব পাৰে গ্ৰেপ্তাৰ কৰা হ'ব পাৰে এইসকলৰ বিৰুদ্ধে কিয় ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই কি হেঁচাৰ বাবে আজি ইমান দিনে এইসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিল এনেকুৱা ধৰণৰ বিভিন্ন সমালোচনা চলি আহিছে চৰকাৰৰ এই পক্ষপাতিত্বমূলক ভূমিকাক কেন্দ্ৰ কৰি আৰু যাৰ বাবে ককৰ্থনাৰ সন্মুখীন হৈ আহিছে বিগত সময়ছোৱাত চৰকাৰ আৰু শেহতীয়াকৈ বিভাগীয় তদন্তৰ ঘোষণা কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল আৰু অৱশেষত SITয়ে আটক কৰিছে দুজনকৈ ৰাজপত্ৰিত বিষয়াক আৰু যাৰ লগে লগে বিপদ সমাগত বাকী ৩২জন ৰাজপত্ৰিত বিষয়া ভাৰতৰ